নমস্কাৰ সকলোলৈকে আহক আজি বনাও চিকেনৰ ষ্টাৰ ফ্ৰাই। চিকেন ষ্টাৰ ফ্ৰাই বনাবলৈ চিকেনখিনি মিহিকৈ কাটি ল'ব, নহৰু কাটি ল'ব, পিঁয়াজ কাটি ল'ব, গাজৰ এটা ল'ব, কেপচিকাম আৰু পিঁয়াজৰ ঠাৰি অলপমান ল'ব লাগিব। পেন এখন গৰম কৰি তাত অইল 2 চামুচ দি দিব আৰু এতিয়া তাত কাটি লোৱা নহৰুখিনি প্ৰথমতে অলপ সময় ভাজি ল'ব লাগিব। এতিয়া তাত সৰুকৈ কাটি লোৱা চিকেনৰ পিচখিনি দি ভালদৰে ভাজি ল'ব লাগিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চিকেনখিনি অলপমান ভাজ খালে তাত কাটি লোৱা গাজৰটো দি পুনৰ অলপ সময় ভাজি ল'ব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি দি দিব। তাৰপিছত পুনৰ ভালকৈ মিলাই দিব। এতিয়া কাটি লোৱা কেপচিকামখিনি দি ভালদৰে মিহলাই ল'ব। এতিয়া পিঁয়াজৰ ঠাৰিখিনি দি দিব আৰু তাৰপিছতো ভালকৈ মিহলাই ল'ব। এতিয়া কাটি লোৱা পিঁয়াজটো দি পুনৰ অলপ সময় ভাজিব লাগিব। ভালকৈ যেতিয়া পাচলিখিনি কোমল হৈ যাব আৰু মাংসখিনিও সিজি আহিব, তেতিয়া নমোৱাৰ আগে আগে জিৰা, ধনিয়া আৰু গৰম মছলা গুড়ি অলপমান দি ভালকৈ মিহলাই ল'ব। এয়া ৰেডি হৈ গ'ল। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া নমাই গৰমে গৰমে পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ।